মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত মই তোমালোকক ভাৰত ত্যাগ আন্দোলনৰ সময়ত নগাঁৱৰ ভূমিকা যি এক ৰচনা তোমালোকক লিখিবলৈ দিয়া হৈছে সেই ৰচনাভাগ ক'বলৈ লৈছোঁ। গতিকে তোমালোকে সম্পূৰ্ণভাৱে মোৰ পৰা টুকি নিদিবা, তোমালোকে নিজৰ পৰাও অলপ লিখিবা, মা দেউতাক সুধিবা, ছাৰ বাইদেউসকলক সুধিবা, মই অলপ তোমালোকক আভাস দিব লৈছোঁ। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু পৰাপক্ষত লিখি ল'বা। ৰচনাৰ নাম লিখিবা ভাৰত ত্যাগ আন্দোলনৰ সময়ত নগাঁৱৰ ভূমিকা। পোনপ্ৰথমে আৰম্ভণি লিখিবা ভাৰত ত্যাগ আন্দোলন, যাক আগষ্ট আন্দোলন বুলিও কোৱা হয়। ইংৰাজ শাসনৰ পৰা ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ এক উল্লেখযোগ্য অধ্যায় আছিল। 1942 চনৰ 9 আগষ্টত মহাত্মা গান্ধীয়ে আৰম্ভ কৰা এই ছবিখনৰ লক্ষ্য আছিল ভাৰতত ব্ৰিটিছ উপনিৱেশ শাসন বন্ধ কৰাৰ দাবী। এই ঐতিহাসিক আন্দোলনৰ সময়ত ভাৰতৰ অসম ৰাজ্যৰ এখন চহৰ নগাঁৱে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি স্বাধীনতাৰ যুঁজত যথেষ্ট অৰিহণা যোগাইছিল। এই ৰচনাখনত আমি ভাৰত ত্যাগ আন্দোলনৰ সময়ত নগাঁও আৰু ইয়াৰ জনসাধাৰণে আগবঢ়োৱা উল্লেখযোগ্য অৱদানৰ বিষয়ে অন্বেষণ কৰিম। প্ৰথম অনুচ্ছেদ হিচাপে লিখিব লাগিব ভাৰত ত্যাগ আন্দোলনৰ ঐতিহাসিক পটভূমি। নগাঁৱৰ জড়িততাৰ বিষয়ে গভীৰভাৱে চোৱাৰ আগতে ভাৰত ত্যাগ আন্দোলনৰ প্ৰসংগ আৰু তাৎপৰ্য বুজাটো অতি প্ৰয়োজনীয়। ভাৰতে দশক ধৰি ব্ৰিটিছ শাসন আৰু অত্যাচাৰ সহ্য কৰিছিল আৰু সম্পূৰ্ণ স্বাধীনতাৰ আহ্বান আৰু তীব্ৰতৰ হৈ পৰিছিল। মহাত্মা গান্ধীৰ ডু অৰ ডাইৰ আহ্বানে লাখ লাখ ভাৰতীয়ক অহিংসভাৱে ব্ৰিটিছ সাম্ৰাজ্যৰ বিৰুদ্ধে উঠিবলৈ অনুপ্ৰাণিত কৰিছিল। তাৰপাছত অনুচ্ছেদটো মানে দ্বিতীয় প্ৰেগাপ লিখিব লাগিব আন্দোলনত নগাঁৱৰ সক্ৰিয় অংশগ্ৰহণ। সামাজিক আৰু সাংস্কৃতিক সক্ৰিয়তাৰ চহকী ইতিহাস থকা অসমৰ নগাঁও চহৰে ভাৰত ত্যাগ আন্দোলনক সম্পূৰ্ণ হৃদয়েৰে আঁকোৱালি লৈছিল। ছাত্ৰ ছাত্ৰী, শিক্ষক, অধিবক্তা, কৃষক, বিভিন্ন শ্ৰেণীৰ লোকে হাত মিলাই ব্ৰিটিছ উপনিৱেশিক শাসকসকলৰ শীঘ্ৰেই বিদায়ৰ দাবী জনায়। আন্দোলনৰ উদ্দেশ্য সন্দৰ্ভত সজাগতা সৃষ্টি আৰু অধিক লোকক যোগদান কৰিবলৈ অনুপ্ৰাণিত কৰিবলৈ নগাঁৱত কেইবাখনো ৰাজহুৱা সভা আৰু সমাৱেশৰ আয়োজন কৰা হয়। অনুচ্ছেদটি তৃতীয় প্ৰেক্ষাপটত লিখিব লাগিব নগাঁৱত নাগৰিক অবাধ্যতা আৰু অসহযোগ। ভাৰত ত্যাগ আন্দোলনৰ নীতি অনুযায়ী নগাঁৱৰ জনসাধাৰণে ব্ৰিটিছ প্ৰশাসনৰ লগত নাগৰিক অবাধ্যতা আৰু সহযোগ কাৰ্যত লিপ্ত হৈছিল। তেওঁলোকে ব্ৰিটিছ সামগ্ৰী আৰু প্ৰতিষ্ঠান বন্ধ কৰিছিল, বৰ্জন কৰিছিল আৰু স্থানীয় নেতাসকলে থলুৱা সামগ্ৰীৰ ব্যৱহাৰ আৰু স্বদেশী